পুৰণি কলম পেলাই দিয়াৰ সলনি তুমি ইয়াৰ পৰা সৰু কলম পাম্প বনাব পাৰা। ইয়াৰ বাবে তোমাক লাগিব এডাল চাইকেল স্পোক, অলপ সূতা, এডাল কলম, এডাল ৰিফিল। চাইকেল স্পোকৰ এটা মূৰত সূতাৰে কেইটামান গাঁঠি বান্ধা, যাতে কলমৰ ভিতৰত চাইকেল স্পোকডাল অকণমান টান হৈ লাগি থাকে। এইটো পাম্পৰ পিষ্টন হিচাপে কাম কৰিব। এতিয়া কলমৰ গাঁত দুটা ফুটা কৰা, এটা শেষৰ ঢাকোনত আৰু এটা কলমৰ গাঁত। কলমৰ শেষৰ ঢাকোনখন খুলি তাত এটা বল বিয়েৰিং সুমুৱাই দিয়া। তাৰপিছত পিষ্টনটো সুমুৱাই ঢাকোনখন মাৰি দিয়া। বলটো যাতে ভিতৰত লৰচৰ কৰিব পাৰে আৰু পিষ্টনটো ভালকৈ ভিতৰত লৰচৰ কৰিব পাৰে তাক মন কৰিবা। শেষত এডাল কলমৰ ৰিফিল কলমৰ গাঁত থকা ফুটাটোত সুমুৱাই দিয়া। এইডাল ডেলিভাৰী পাইপ হিচাপে ব্যৱহাৰ হ'ব। এতিয়া পাম্পটো লম্বভাৱে এটা মগৰ পানীত ৰাখা আৰু পিষ্টনটো চাইকেল স্পোকৰ সৈতে ওপৰতল কৰা। কেইবাৰমান ওপৰতল কৰাৰ পিছত পানীৰ ৰিফিলেৰে ওলাই পৰিব। এইটো বৰ ধুনীয়া পাম্প যিটো বনাবলৈ তোমাৰ একো খৰচো নপৰে।